কবিতাৰ শিৰোনাম শৰতৰ কবিতা। কবি অলকানন্দ ঠাকুৰীয়া। শৰতৰ শীতল নিশাৰ মধুৰ জোনাকে ধৰণী ধুৱালে। অমল জোনাক সিঁচি জোনাকত ফুলিছে শেৱালিৰ পাহি। আহিনমহীয়া ৰাতি ওৰে ৰাতি ফুলি প্ৰভাতে প্ৰভাতে যেতিয়া শেৱালি সৰে, সেউজ দুবৰিত নিয়ৰে তেতিয়া মুকুতাৰ ফুল সিঁচে। ফুলৰ পাহে পাহে কোমল ৰ'দালিয়ে মৰমৰ চুমা যাচে। মন ভৰি পৰা কি যে শেৱালিৰ সুবাস, হিয়া উলাহত নাচে। চিকমিক ৰ'দালি ৰ'দত জিলিকে, শৰতৰ কহুৱা মলয়াৰ মৃদু পাখিত ঢৌ খেলি নাচে। প্ৰেমৰ মিঠা আমেজেৰে শৰতে প্ৰাণ দিয়ে, মায়াময় জীৱনৰ প্ৰতিটো ছন্দে ছন্দে।